আপোনাৰ প্ৰথম ডেবিউখন আছিল আব্দুল মজিদ ডাঙৰীয়াৰ আপোনাৰ একদম প্ৰথম অভিজ্ঞতাখিনি কওকচোন অভিনয় জগতলৈ অহা আৰু আজিৰ যতীন বৰা তেতিয়াৰ যতীন বৰা প্ৰথম যতীন বৰা বুলি ক'লে মই ভাবোঁ মোৰ ফাৰ্ষ্ট ছবিখনত মই কেনচেল কৰি দিছিল ন ডাইৰেক্টৰে যে আমাৰ মোৰ ফাৰ্ষ্ট মুভিখন তেতিয়া মেগাজিন ওলাই ওৱান এক ড্ৰামা কম্পিটিশ্যন কৰিছিলোঁ ওৱান এক ড্ৰামা কম্পিটিশ্যন কৰি থাকোঁতে কি হ'ল এবাৰ বেষ্ট এক্টৰ মই কিয় ঠাইটো হৈছোঁ তেতিয়া সেই চিল আছে নহয় চিলখন লৈ এনেকৈ ফটো এখন তুলিছিলোঁ জাষ্ট ক্লজ ফটো সেই ফটোখন পাব্লিছ হ'ল তাৰপিছত নিব বৰুৱাই চালে চাই পেলাই তেতিয়া মই নগাঁৱত পঢ়ি আছোঁ নগাঁও কলেজত চ' তেতিয়া কি হ'ল নিব বৰুৱাই আমাৰ ধৰ্ম প্ৰডাকশ্যন যিটো আমাৰ দিব্যজ্যোতি হলৰ মালিক তেওঁ প্ৰডিউচাৰ আছিল এজন কোন খবৰ খাতি ল'লে যতীন বৰা নগাঁৱৰ চ' মোৰ ঘৰত গ'ল গৈ পেলাই ক'লে যে আপোনাক বিচাৰিছে হলৰ মেনেজাৰ গৈছিল আপোনাক বিচাৰিছে নিব বৰুৱা ছাৰে আপুনি কালি ৰাতিপুৱা আমাৰ লগত ইয়াৰ পৰা যাব লাগিব মই চ' কি কাৰণে মানে চিনেমাৰ এক্টিঙৰ কাৰণে কৈছোঁ এক্টিঙৰ কাৰণে তেওঁ কিন্তু মোক নক'লে যে মই চ' কেনেকৈ মোক এখন ফটো চাইটো পচিবল নহ'ব মোক দেখাও নাই কৈছে নাই আপুনি কৰিব লাগিব ৰাতিপুৱা ওলাওক ধুনীয়াকৈ লৈ আহিল এম্বেচাডৰটো দেউতাও আহিছিল মোৰ লগত চবকে লগৰ ল'ৰা কৈ দিওঁ যে মই এবাৰ এক্ট চিনেমা চান্স পাইছোঁ আৰু ৰিচেণ্টলি চাহ তাহ খুৱাই পাৰ্টি চাৰ্টিও দিলোঁ দি আহি জ্যোতিষিদ্ধ বনত সোমাইছোঁ আৰু দেউতাও আহিছিল মোৰ লগত এম্বেচাডৰ সিহঁতৰ পাৰ্চনেল গাড়ী সেইখন তাত লৈ আহিছিল দেউতাই যোৰহাটত চৰি জাগীৰোডত জৈনতলত স্পেচিয়েল চাহ খাইছে মানে হাজাৰ হওক দুটা মানে অকণ প্ৰাউড ফিল কৰিছে ল'ৰাই চিনেমাত চাঞ্চ পাইছে আহিলোঁ জ্যোতিষিত মানে প্ৰথম সোমাইছোঁ যে ছেট দেখিছোঁ এনেকুৱা নিপন গোস্বামী বহি থকা দেখিছোঁ নিপন গোস্বামী বহি থকা দেখি মই জাষ্ট মাতিছোঁ দাদা মোক নিপ বৰুৱাই পেলাই এনেকৈ মোক চালে চাই পেলাই একো ডাইলগ মাতিব দিয়া নাই তেতিয়া এজন তাৰে যিজন ষ্টিল ফটোগ্ৰাফাৰ আছিল তেওঁক ক'লে যে এখন ফটো তোলা দুখন ফটো তুলি পেলাই তেওঁক যাব দিয়ে আমি ফোন কৰিম সেই ফটো দুখন তুলি পেলাই মোক যাব দিলে আনোতেতো একদম এম্বেচাডৰেদি আনিছে যাওঁতে এই গণেশ গুৰিত এটা 15 টকামান ভাড়া হ'ব বাছেৰে যাব লগা হ'ল কিন্তু সিদিনা দুখৰ কথা কি বাছেৰে যাবলগীয়া হওঁতে ছিট নাই কেবিনত দেউতাৰ ছিটটো মেনেজ কৰিছোঁ কৰি পেলাই মই থিয় হৈ হয় মুহা কিছুমান থাকে ন তেনেকৈ মই আহিবলগীয়া হৈছিল এতিয়া বেয়া লাগিছিল জীৱনৰ প্ৰথম ছবিখন মতে নগাঁৱত যাম কেনেকৈ লগৰ ল'ৰাক কেনেকৈ কওঁ মই কেঞ্চেল হ'লোঁ তথাপি মই সেই জাৰ্ণি এটা কি আৰু প্ৰথম ছবিৰ পৰা মই কেঞ্চেল কৰা হৈছে কিন্তু মই জানো তেওঁ সেই কেৰেক্টাৰটো মই শ্বুট নকৰোঁ তেতিয়াতো মানে কি আৰু তেওঁ নিব বৰুৱা বুলি ক'লে তেওঁ বিখ্যাত বিখ্যাত ছবি ডাইৰেকশ্যন দিছে তেওঁ ছবিত কাম কৰিব পালেতো ভালেই পাওঁ নহ'ল আৰু তেনেকৈ তথাপিও ইমান ছিৰিয়াছলি লোৱা নাই যি হ'ব আৰু নেক্সট টাইম দেখা যাব চ' দেউতাৰ আগত অকণ লাজো লাগিছে গৈ আল্টিমেট তেজপুৰত আমি বহুত দিনৰ পিছত তেজপুৰত এখন নাটক কৰিছিলোঁ ড্ৰামা ফেষ্টিভেলত সেই তাতে আব্দুল মজিদ ডাঙৰীয়া মোক দেখিলে দেখাৰ পাছত তেওঁ গ্ৰীণ ৰুমত আহি পেলাই কৈছে তুমি চিনেমা কৰিবানে কৈছে মই চ' ডেফিনেটলি আকৌ হ'ব নেকি এনেকৈ চাব আকৌ কেঞ্চেল হ'ব মই চ' মোক শিকাই দিলে মই কিন্তু কৰিব পাৰিম মাধ্যমটো শিকাই দিলে অধ্যয়ন কৰাটো একো সহজ নহয় চ' তেওঁ মোক ক'লে ঠিক আছে মই যাম তোমাৰ ঘৰত আমাৰ ঘৰত আহিল মা দেউতাৰ লগত কথা পাতিলে তাৰপিছত প্ৰথম ছবি নগাঁৱতে হৈছে উত্তৰকাল এইটো মোৰ জানো তথাপি মই নাটক চাটক কৰি ঘূৰি ফুৰোঁ ওৱান এক ড্ৰামা ফিল্ম ঘৰৰ মা দেউতাৰ গালি খাওঁ নাটক বুলি ক'লে আমাৰ তেতিয়া কিশলয় কল্লোল বিভিন্ন ক্লাব আছে ৰংমহল ৰূপৰংগ তেনেকুৱা ক্লাববিলাকো সৰুৰ পৰাই কৰি আছিলে এতিয়া থিয়েটাৰলৈ অহাৰ পৰিকল্পনা আকৌ বহুত বছৰ আপোনাক দেখা পোৱা নাই ৰাইজে মই 6টা বছৰ ভ্ৰাম্যমান থিয়েটাৰ যোৱা নাই আৰু 6টা বছৰ চবেই কৈ আছে মোৰ ইনফেক্ট মোৰ ৰয়েল ৱিচাৰবিলাকে কৈ আছে যে বহুত দিন ভ্ৰাম্যমান থিয়েটাৰ যোৱা নাই সেইটো ক'ভিডৰ পিছত ভ্ৰাম্যমান থিয়েটাৰ হৈছে আকৌ মই যাব এতিয়া যাবলৈ ওলাইছোঁ ইতিহাস থিয়েটাৰ মই এবাৰ অহা বছৰ 24-25ত মই ইতিহাস থিয়েটাৰ যাম আৰু থিয়েটাৰ কৰা এক্সপিৰিয়েঞ্চটো মই ভাবোঁ মই খুব এনজয় কৰোঁ থিয়েটাৰত মই অন এণ্ড অফ 17 বছৰমান আছোঁ আৰু মই ভাবোঁ আফটাৰ 6 ইয়েৰ্ছ আকৌ মই ওলাইছোঁ চাওঁ কি হয় কিন্তু কাম কৰিম আৰু ভাল ভাল নাটক দেখুৱাবলৈ মই ট্ৰাই কৰিম বহুত বেলেগ বেলেগ লোকেশ্যনত আপোনালোকে কৰিছে শ্বুটিং অসমৰ বাহিৰত ৰামোজী ফিল্ম ইণ্ডাষ্ট্ৰিটো কৰিছে চাগে গোটেই ষ্টুডিঅ' ৰামোজী ফিল্ম ষ্টুডিঅ'ত আমি কেইটামান ছিকুৱেঞ্চ কৰিছোঁ কাৰণ মোৰ গাড়ীখনৰ ছেজিং ছিকুৱেঞ্চ কিছুমান আছে আৰু মাষ্টাৰজী ৰাজেশ কান্নান তেওঁ টীম আহিব ইয়াত অসমত কৰিবলৈ মোৰ অলপ হেৰি লাগে তথাপিও মন্দিৰ কিছুমান ছিকুৱেঞ্চ আছিল তেনেকুৱা কেইটামান মই এতিয়া কৈ নিদিওঁ তাত গৈ পেলাই আমাৰতো অসমীয়া চিনেমাৰ এটা বাজেট থাকে ন 2 কোটি এতিয়াহে 2 কোটি আমি টাচ কৰিব পাৰিছোঁ আগতে হিয়া দিয়ানিয়া বা নায়ক এইবিলাক 25 বা 50 লাখৰ ভিতৰতে
চিনেমাবিলাক হৈ যায় আৰু তেতিয়া চেলুলয়েডত আছিল ৰিল লিমিটেড হেৰিয়াত আমি বহুত টেনশ্যনত হেৰিয়াত কাম কৰিব লাগে ৰামোজী ফিল্ম চিটিত মই মোৰ খুব এটা ইচ্ছা আছে মানে যেতিয়া যাওঁ যে আমাৰ অসমীয়া ছবি কিয় কৰিব নোৱাৰে কোনোবা হয়তো তাত গান চান কৰিছে কিন্তু মই ভাবোঁ মই যেতিয়া ডিচিশ্যন লৈছোঁ যাম বুলি কেইটামান ছিকুৱেঞ্চ ৰামোজী তাৰ মানুহ এজনৰ লগত চিনাকি হ'ল তাৰ যিজন মেনেজাৰ হয় তেওঁৰ লগত তেওঁ অসমত বহুত দিন থাকি গৈছে তেওঁ কি কোম্পানী এটাত ইয়াৰে চাকৰি কৰিছিল সেই সূত্ৰমুখো জানে অসমীয়া ছবিৰ বিষয়েও জানে আৰু সেই চেণ্টিমেণ্টত তেওঁ কৰিছে কৰি আমাক যিখিনি লাগে সেইখিনি ডেফিনেটলি দিছে তাত খালি মোৰ এটা টেনশ্যন হৈছিল তাত এটা প্ৰট'কল মেইনটেইন কৰিব লাগে যে জেনেৰেটৰ ভেন লাগিব জেনো ভেন যিটো ভেন হয় আৰ্টিষ্টৰ পাৰ্চনেল ভেন লোকেশ্যন ৱাইজ পইচাটো বহুত বেছি চ' মই তথাপিও যিমান পাৰোঁ কম দিনৰ ভিতৰত তাত শ্বিফ্ট ৱাইজ ইয়াৰ আমাৰ অসমতো হয় তাত কিন্তু দুগুণ হয় যেন লাগে টেকনিচিয়ান এছ'চিয়েশ্যন আছে যিটো হয় মই ভাবোঁ অসমীয়া ছবিৰ কাৰণে অলপ টাফ হয় লং টাইম যদি তুমি শ্বুটিং কৰা 15-20 দিন এই আমাৰ জ্যোতি চিত্ৰবংশন আছে মানে শ্বুটিঙৰ কাৰণে কিবা কৰিবৰ কাৰণে আৰু আমাৰ এনেকুৱা পৰিকল্পনা আছে নেকি আগলৈ নাই নাই মই জ্যোতি চিত্ৰবংশন মানে যিখিনি আছে মই তাততো কৈছোঁ যে আমাৰ লিমিটেশ্যনত আমি তেনেকৈ কাম কৰোঁ ইয়াতকৈতো তুমি বাহিৰৰ ছবি এখনৰ বাজেটটো তুমি অসমীয়া ছবিখনৰ লগত মিলাব নোৱাৰিবা না আমাৰ আমাকতো ধন্যবাদ জনাব লাগে যে আমি ইমান কম বাজেটত আমি ইমান ভাল কাম কৰিবৰ কাৰণে ট্ৰাই কৰিছোঁ আৰু এতিয়াও মই কওঁ যে আজি ৰাঘৱত মই এইখন যে মই বাৰেপতি কৈ আছোঁ যে এইখন যতীন বৰাৰ অকল ৰাঘৱ নহয় ইয়াত টীম ৰাঘৱ সকলোৱে ইমান কষ্ট কৰিছে আৰ্টিষ্টৰ পৰা চাহ দিয়া মানুহটোলৈকে যিখিনি টেকনিচিয়ান আছে আৰু লাইটৰ লাইট বয় হওক মেকআপৰ এছিষ্টেণ্ট ডিপাৰ্টমেণ্ট সকলোৱে যিমান পাৰে ছবিখন ভাল কৰিবৰ কাৰণে চেষ্টা কৰিছে প্ৰত্যেকজন ইয়াত নিজৰ নিজক চেষ্টাৰ কোনো ত্ৰুটি কৰা নাই মই যি যি কাম কৰিছে মই ভাবোঁ এইটো এটা প্লাছ পইণ্ট হ'ব বুলি ভাবোঁ আৰু চিনেমাখন আমাৰ ছবি হিচাপে কাম কৰিছে আৰু আমাৰ ছবি যেতিয়া হৈ যায় তেতিয়া যিকোনো প্ৰকাৰে এতিয়া নহ'লেনো কাশ্মীৰত আমি যেতিয়া শ্বুটিং কৰি আছোঁ মোৰতো তেতিয়া টেনশ্যন হৈ গৈছে আমি যেতিয়া 18,000 ফিট ওপৰত গুচি গ'লোঁ বৰফৰ মাজে মাজে উঠি যোৱাৰ পিছত যেতিয়া দেখিলোঁ লেণ্ডশ্লাইড হৈছে স্ন'ফল হয় একো কৰিব নোৱাৰে অক্সিজেন কম থাকে গোটেই স্ন'ফল হৈ পেলাই গাড়ীখন আধা বৰফ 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 হৈ যায় সেইবিলাকত আমাৰ কাৰণে এটা নতুন একেবাৰে আমি সেইবিলাক জেগাত তেনেকৈ কাম কৰা নাই অৰুণাচলত কৰিছোঁ কিন্তু এনেকুৱা ছিটুৱেশ্যন আমি দেখা নাই সেইটো এটা মোৰ টেনশ্যন আছিল যথেষ্ট ভয় লগা মুহূৰ্ত আছিল মই ভাবোঁ তথাপি সকলোৱে সাহস দিলে আমাৰ টীমটোৱে কৈছে আহিছোঁ যেতিয়া কষ্ট কৰিমেই কাম কৰিয়ে যাম কাম কৰিলে আৰু সেইকাৰণে প্ৰডাক্টটো চাই পেলাই মই ভাবোঁ নিশ্চয় ভাল পাব ৰাঘৱৰ পাছত এতিয়া আৰু কিবা নতুন পৰিকল্পনাটো থিয়েটাৰ যাম ৰাঘৱখন চাওঁ এতিয়াতো মোৰ মোৰ নিজৰ জে বি প্ৰডাকশ্যনৰ ৰাঘৱ গৈছে যেতিয়া ৰাঘৱখন এৰি দিম বা পাব্লিকৰ ওচৰত তেতিয়াতো এইখন ৰাইজৰ ৰাইজে কি ভাল পাইছে কি বেয়া পাইছে চাওক আৰু মই জানো যে ছবিখন চাই ভাল পাব যিটো মোৰ এটা অভিজ্ঞতা হৈছে 30-32 বছৰ মই কোৱা নাই যে মই সাংঘাতিক ভাল এক্টৰ সাংঘাতিক ভাল ডাইৰেক্টৰ কিন্তু শিকি শিকি দেখি দেখি শিকে ন সেই মানুহবিলাকৰ লগত কাম কৰিছোঁ যেতিয়া মুনীন বৰুৱাৰ লগত ভৱেন কবিয়া ছাৰৰ লগত জানু বৰুৱাৰ লগত বা গোটেইখিনি মানুহৰ লগত যেতিয়া কাম কৰিছোঁ কিবা হ'লেও এটা শিকি